सर्बानंद सोनोवाल विरुद्धे विस्फोरक अभियोग आनी कांग्रेसी सांसद अब्दुल खालिके राज्य चलि थका गोरु और ड्रग्सर सिंडिकेटर तदंतर आवतल आन लगे प्राक्तन मुख्यमंत्री सोनोवाल न्यूज 18 हुआ एक आसुतिया साक्षात्कार सांसदगढ़ विस्फोरक अभियोग उत्थन कर एने सिंडिकेट चलि थार पिछतो सर्बानंद सोनोवाल सरकार मौन क्य आ चुरांग गोरु और ड्रग्सर सिंडिकेटर सहित बीजेपी मंत्री विधायक और नेता जड़ित आए अभियोग कर सांसदगढ़ कय ग्रेप्तार हुआ लोक मोबाइल कल रेकर्ड कर परीक्षा कर सिंडिकेटर सहित आरक्षी लोको जड़ित अभियोग कांग्रेसी सांसदग अब्दुल खालेके प्राक्तन मुख्यमंत्री विरुद्धे एने गुतर अभियोग अना और तदंतर दाबी राजनैतिक भावे विशेष तात्पर्य बहन कर চক বিজেপি সরকার বুলি যদি কয় এটো 61 মহিয়া সরকার হিমন্ত বিশ্বৰ সরকার বুলি কলে এমা এখন সরকারৰ মূল্যাঙ্কনৰ কাৰণে উপযুক্ত সময় নহয় কিন্তু সরকারখনে কিছুমান পদক্ষেপ গ্ৰহণ কৰিছে যেনেকে সিন্ডিকেট বিৰোধী অভিযান চলাইছে এইটোৱে বুজায় যে সর্বানন্দ সোনোৱাল সরকারৰ দিনত অবাধ সিন্ডিকেট চলিছিল তাৰ উচ্চপদস্থ মন্ত্রী বিষয়া সাংসদ ৰাজনৈতিক নেতা জড়িত হৈ আছিল गति के सिंडिकेटर कौन जड़ित तार उच्च पर्यायर तदंत हम लगे तो सकते तदंतर आउटले आन लगे आज गोरु सिंडिकेट मैं निश्चित जो बीजेपी दल नेता बीजेपी दल मंत्री बीजेपी दल विधायक जी जड़ित नाथकिले इन डांगर एक सिंडिकेट जड़ित हम नारे जिक ग्रेप्तार करे और जिक सन्देहर आवर्तन आसेर कल रेकर्ड समूह मुक्ति कर कार सुरक्षा ই ব্যৱহাৰ চলাইছিল খোলা কৰি এটো অপেন হৈ পৰিল কল ৰেকৰ্ড মই ৰাজুহাকে প্ৰত্যাহ্বান জনাইছো মুখ্যমন্ত্ৰী মহোদয় কল ৰেকৰ্ড সমূহ ৰাজুহা কৰক এই সকলে কিমান সময় কোন বিজেপি নেতাৰ লগত কিমান সময় কোন উচ্চপদস্থ বিষয়ৰ লগত কথা পাতিছিল ক্লিয়াৰ হৈ যাব এনে পুথিখলিখন সমূহকে ধৰিছে এই ব্যৱহাৰ আৰু তো ডাঙৰ ডাঙৰ ৰথী মহাৰথী জড়িত হৈ আছে কাৰোবাৰ আশীৰ্বাদ নাপালে এই ধৰণৰ ব্যৱহাৰ কৰিব নোৱাৰে সেই গৰু সিন্ডিকেটেই হওক আৰু ড্ৰাগছেই হওক এই কাৰ কাৰ আশীৰ্বাদ আছিল কোৱা হয় যে ডক্টৰ শর্মা ডাঙৰীয়া দক্ষ মানুহ তেখেতৰ দক্ষতাক তেতিয়া মই চেলুট জনাম সন্মান জনাম যেতিয়া এই ড্ৰাগছ আৰু গৰু সিন্ডিকেটৰ আৰৰ লোকসকলক উলিয়াই আনি তেওঁলোকক জেলত নিক্ষেপ কৰিব কাৰাগাৰত নিক্ষেপ কৰিব তেতিয়া মই নমস্কাৰ জনাম মইতো ভাবোঁ এটা সিন্ডিকেটৰ কথা যদি আহিলে প্ৰয়োজন সাপেক্ষে প্ৰাক্তন মুখ্যমন্ত্ৰী সোনোৱাল ডাঙৰীয়াকো তদন্তৰ আওতালৈ আনিব লাগিব কাল সোনোৱাল ডাঙৰীয়াৰ দিনত যদি সিন্ডিকেট চলি আছিল এতিয়া ডক্টৰ শর্মা ডাঙৰীয়া বন্ধ কৰিব খুজিছে আমি স্বাগতম জনাইছোঁ সোনোৱাল ডাঙৰীয়া কি কাৰণত পদক্ষেপ লোৱা নাছিল সেইটো তদন্তৰ আওতালৈ